এই মুহূৰ্তত আমি নিউজ নেক্সটৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বাতিল। দীঘলীয়া বৈঠকৰ অন্তত ঘোষণা। শিক্ষামন্ত্ৰীৰ 31 জুলাইত ঘোষণা কৰা হ'ব ফলাফল। আমি পুনৰ নিউজ নেক্সটৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা বাতিল কৰা হৈছে। এক দীঘলীয়া বৈঠকৰ অন্তত ঘোষণা ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। উল্লেখযোগ্য যে 31 জুলাইত ঘোষণা কৰা হ'ব ফলাফল। এই মুহূৰ্তত আমি নিউজ নেক্সটৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বাতিল। দীঘলীয়া বৈঠকৰ অন্তত ঘোষণা। শিক্ষামন্ত্ৰীৰ 31 জুলাইত ঘোষণা কৰা হ'ব ফলাফল। আমি পুনৰ নিউজ নেক্সটৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা বাতিল কৰা হৈছে। এক দীঘলীয়া বৈঠকৰ অন্তত ঘোষণা ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। উল্লেখযোগ্য যে 31 জুলাইত ঘোষণা কৰা হ'ব ফলাফল। এই মুহূৰ্তত আমি নিউজ নেক্সটৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বাতিল। দীঘলীয়া বৈঠকৰ অন্তত ঘোষণা। শিক্ষামন্ত্ৰীৰ 31 জুলাইত ঘোষণা কৰা হ'ব ফলাফল। আমি পুনৰ নিউজ নেক্সটৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা বাতিল কৰা হৈছে। এক দীঘলীয়া বৈঠকৰ অন্তত ঘোষণা ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। উল্লেখযোগ্য যে 31 জুলাইত ঘোষণা কৰা হ'ব ফলাফল।